এইটো বোলে জাতীয় সংগীত। সকলো আচৰিত। আপোনাৰ কি ভাব হয়, এইটো জাতীয় সংগীত নে? পুনৰ শুনক। জাতীয় সংগীতটোৰ লগত অলপ সামঞ্জস্য থকা এই কিবা কিবিটো শুনি এজনৰ খং উঠিল। তেওঁ কৈয়ে দিলে, ক্ষমা খোজক, জাতীয় সংগীত নহয় এইটো। উদ্যোগদায়ে অৱশ্যে উপলব্ধি কৰিলে আৰু এই কিবা কিবিটো জাতীয় সংগীত বুলি পৰিৱেশন কৰাৰ বাবে ক্ষমা বিচাৰিলে। আমি উপলব্ধি কৰিছো সঁচাকে এইটো ভুলকৈ পৰিৱেশন কৰা হ'ল, সেইকাৰণে আমি আপোনালোকৰ ওচৰত যোগে ক্ষমা বিচাৰিছো। আমি উপলব্ধি কৰিছো সঁচাকে এইটো ভুলকৈ পৰিৱেশন কৰা হ'ল, সেইকাৰণে আমি আপোনালোকৰ ওচৰত। সাংস্কৃতিক পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী বিমল বৰাৰো ক্ষমা ভিক্ষা। শ্ৰদ্ধা সহকাৰে আপোনালোকৰ ওচৰত বিনম্ৰতাৰে ক্ষমা বিচাৰিছো। আজিৰ এই অনুষ্ঠানটি আৰম্ভণি কৰাৰ মুহূৰ্তত সৰ্বসাধাৰণতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দায়িত্ব লোৱাৰ পিছত এটা সিদ্ধান্ত গ্ৰহণ কৰিছিলে যে যিকোনো চৰকাৰী অনুষ্ঠান জাতীয় সংগীতেৰে আমি আৰম্ভণি কৰিম আৰু শেষত ৰাষ্ট্ৰীয় সংগীতেৰে সামৰণি মাৰিম, যি অনুষ্ঠানেই নহওক। আজিও সেই পৰম্পৰা অক্ষুণ্ণ ৰাখি জাতীয় সংগীত আমি সকলোৱে পৰিৱেশন কৰিছিলোঁ, কিন্তু আমাৰ যি গীত যি সুৰত ইয়াত উপস্থাপন কৰা হ'ল, আমি শুনিয়ে মই নিজেই হতভম্ব হ'লোঁ। মই কাষতে থকা ৰামেশ্বৰ তেলি ডাঙৰীয়াক সুধিছোঁ, মই বোলো কি বজাইছে, অৱশ্যে তেওঁ নাজানিব কাৰণ মইহে সাংস্কৃতিক মন্ত্ৰী, গতিকে দায়িত্ব মোৰ, নিশ্চয় নৈতিকভাৱে মই সেই দায়িত্ব গ্ৰহণ কৰিব লাগে। মই আজি যি গীত ইয়াতে জাতীয় সংগীত উপস্থাপন কৰা হ'ল সেইটো বিকৃত ৰূপত উপস্থাপন কৰিছে, গতিকে ৰাইজৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ। মঞ্চত উপস্থিত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলিও বিব্ৰত, সমানে বিব্ৰত উপস্থিত সকলো। এই ঘটনাটো সংঘটিত হয় অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত ডিব্ৰুগড় জিলা প্ৰশাসন আৰু সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ সহযোগিতাত ডিব্ৰুগড়ৰ মানকটাত অনুষ্ঠিত বাইথ পূজাত। এই বিকৃতকৰণক হেনো কয় কিবা ফিউজন বুলি। আৰু জাতীয় সংগীতটো ফিউজন। এই ঘটনাৰ পাছতে তাৎক্ষণিকভাৱে নিলম্বন সাংস্কৃতিক বিষয়া, নিলম্বন ভনিতা হীৰা দাসক, ডিব্ৰুগড় সাংস্কৃতিক কেন্দ্ৰৰ সাংস্কৃতিক উন্নয়ন বিষয়া ভনিতা হীৰা দাস অনুষ্ঠানটোত উপস্থিত নাছিল। বিকৃত ৰূপত জাতীয় সংগীত পৰিৱেশনৰ বাবে ভনিতা দাসক দোষী সাব্যস্ত কৰা হয় আৰু তাৎক্ষণিকভাৱে চাকৰিৰ পৰা কৰা হয় নিলম্বন। ডিব্ৰুগড়ৰ পৰা জ্যোতিষ পাটিলৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।